ঝুনো রুনো ঝুনো নপুরার সঙ্গে মন বিনা বাজে আজি নন্দে আনন্দে রুনো ঝুনো নপুরার সঙ্গে মন বিনা বাজে আজি নন্দে আনন্দে রুনো ঝুনো নপুরার সঙ্গে বিকশিত মধুকার গুঞ্জ বিকশিত মধুকার গুঞ্জ জয় ধ্বনি করে যত অভাবত বৃন্দে জয় ধ্বনি করে যত অভাবত বৃন্দে রুণ ঝুর নপুরার সঙ্গে মন বিনা বাজে আজি নন্দে আনন্দে নপুরার সঙ্গে ঘন জলধারা দেখি না সে নব ঘন জলধারা দেখি না সে যেন হবে নিত গীতে মহারাজ বৃন্দে যেন হবে নিত গীতে মহারাজ বৃন্দে রুণ ঝুনো নপুরার সঙ্গে মন বিনা বাজে আজি নন্দে আনন্দে রুণ ঝুনো রুণ ঝুনো নপুরার সঙ্গে সুন্দর অতি চমৎকাৰ বন্ধ কৰা তোমালোকৰ নৃত্য গীত তোমালোকৰ নৃত্য গীতত প্ৰফুল্লিত হৈ দিব খুজিছো তোমালোকক এটি উপহাৰ লোৱা লোৱা নৰ্তকী লোৱা তুমিও লোৱা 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 নৰ্তকী লোৱা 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 এতিয়া তোমালোক যাব পাৰা মহারাজে মহারাজে আলোকিত মহারাজে বহুদেৱে অপেক্ষিছে কক্ষৰ দুৱাৰতে অনুমতি পালে আহিব পাৰে বহুদেৱ হয় মহাৰাজ আহিবলৈ দিয়া ঐক্য মহাৰাজে
আছে অন কৰি দিওঁ। প্ৰণাম গ্ৰহণ কৰা ৰাজন। কিবা হেতু প্ৰৱেশিল কংসৰ কক্ষত। লোৱা ৰাজন, অগ্নি তোমাৰ দৈৱকীৰ গৰ্ভজাত সন্তান। দৈৱকীৰ গৰ্ভজাত সন্তান প্ৰণহন্ত মোৰ দিয়া বসুদেৱ। দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তান প্ৰণহন্ত অভিশপ্ত কংসৰ দৈৱকীৰ গৰ্ভজাত প্ৰথম সন্তান ৰাজন, প্ৰথম সন্তান। প্ৰথম সন্তান হয় ৰাজন। ভগ্নী মোৰ দৈৱকীৰ জীৱনৰ সাধনা গৰ্ভজাত প্ৰথম সন্তান। ৰাজন, লৈ যোৱা বসুদেৱ। নাই প্ৰয়োজন। প্ৰথম সন্তান প্ৰাণ সন্তান হয়, সযত্নে কৰাগৈ পালন। অপাৰ কৰোণা তব, কৃতজ্ঞ মই, চিৰদিন কৃতজ্ঞ তোমাৰ পাশত। এবে মই মাগিছো বিদায়। প্ৰতিশ্ৰুতি থাকে যেন মনত। নেহের অবুধামান্ত মায়াত মজিলি অকারা এ ভব সংসার অনিতয় সাৰ নাহি কাৰো পৰিত্ৰাণ কোনেৰয় বুধমান্তই মায়া নজিলি অকাৰ মায়া নজিলি অকাৰ রাজা তুমি কংস কিয় ভুল কৰা রাজা তুমি কংস কিয় ভুল কৰা দৈৱকীৰ প্ৰথম পুত্ৰ কিয় ঘূৰাই দিলা মনের অবুধামান্তই মায়া নজিলি অকারা মায়া অলকেতু অনেক বড় মহারাজ।
শুনা কালকেতু পুনরায় দৈত্যবাণী কৰিছে ঘোষণা প্রথমৰ পৰা চালে হয় প্ৰথমে অষ্টমৰ পৰা চালে হয় অষ্টম কংস তুমি কিয় ভুল কৰিলা ৰাজা দৈৱবাণী নহয় মহাৰাজে হয়া নাৰদৰে গীতে হয় মহাৰাজে হৌৱা চাওক দেৱঋষি নাৰদে গীত গাই গাই এইফালে আহিব লাগিছে দেৱৰ্ষি নাৰদ হয় মহাৰাজে যোৱা কালকেতু অসন্মানে অনাগয়া দৰি ভৱ সংসাৰে অনিতয়কাৰ নাহি কাৰো পৰিত্ৰাণ কোন হেৰয় বুধমন্তই মায়া নজিলিয়কাৰ মায়া নজিলিয়কাৰ মায়া নজিলিয়কাৰ নারায়ণ নারায়ণ প্ৰণাম গ্ৰহণ কৰক দেৱৰ্ষি তথাস্তু সাজু আছে যজ্ঞখন নিচেই কাষতে দয়া কৰি গ্ৰহণ কৰক কল্যাণ বস্তু নারায়ণ স্বৰ্গখনতে দেখিলোঁ জানিয়েই বা নাজানিয়েই মহাৰাজে কৰে এক মহাভুল ফিৰাই দিলা বসুদেৱক মহামিত্ৰ ভাবি দৈৱকীৰ গৰ্ভজাত প্ৰথম সন্তান ফিৰাই দিলো দেৱৰ্ষি কাৰণ নহে মোৰ প্ৰাণবৈৰী অষ্টম সন্তান নাৰায়ণ নাৰায়ণ সেয়েহে ক'লো মই কৰা মহাভুল কিয় দেৱৰ্ষি অধৈৰ্য নহবা শুনা মোৰ কথা প্ৰথমৰ পৰা যদি কৰা হয় গণনা অষ্টমে হ'বহি অষ্টম কিন্তু অষ্টমৰ পৰা যদি কৰা হয় গণনা প্ৰথমে হ'বহি অষ্টম তেনেহ'লে দৈৱকীৰ গৰ্ভজাত প্ৰথম সন্তান তেনেদৰে হ'ব নোৱাৰে জানো অষ্টম সেয়েহে ক'লো মই নকৰিব ভুল ফিৰাই আনি দৈৱকীৰ প্ৰথম সন্তান তুৰন্তে বধ কৰা তাক সোনকালে কৰা হ'ব ব্যৱস্থা নাৰায়ণ আৰু শুনা বসুদেৱ দৈৱকীক যিদৰে ৰাখিছা মুক্তভাৱে নিৰ্মিত কক্ষ ভাৱ হয় তাৰো পৰা কৰিব পলায়ন ভৱিষ্যত সন্তানৰ মুহূৰ্ত সত্য কথা দেৱৰ্ষি ভাৱ হয় মোৰো ভাৱ হ'বই ভাৱেই নহয় ই দুৰ্বসত্য সেয়েহে শুনা মোৰ শীতপদেশ বসুদেৱ দৈৱকীক হাতে গলে বান্ধি বন্দী কৰি ৰখাগৈ লৌহ কাৰাগাৰত নাৰায়ণ মহাৰাজ বৃদ্ধ ৰজা উগ্ৰ হেনো সন্তুষ্ট নহয় তোমাৰ এনেবোৰ কাৰ্যত হয় দেৱকী
সেয়ে কাঢ়ি লৈছো বৃদ্ধৰ পৰা শাসনৰ সকলো ক্ষমতা। তথাপিতো বৃদ্ধই প্ৰতি মুহূৰ্ততে দিয়ে মোক অশেষ যন্ত্ৰণা। বন্দী কৰি থব পৰা, বন্দী কৰি থব পৰা দুৰ্বল বৃদ্ধক কি কৰিব, কি কৰিব তোমাক? শক্তিমন্ত তুমি। দেৱকী শুনা মহাৰাজ, কালক্ষ্য নকৰি কৰোঁ মই প্ৰস্থান। ব্যক্ত কৰি আনে কপুত সংবাদ। ব্যক্ত কৰ দেৱকী, নকৰিবা কপুত। অমিল পুত্ৰ তুমি কালনেমী দৈত্য, পূৰ্বত বিষ্ণুৱে কৰিছিল সংহাৰ। দেৱকী এই জন্মত কংস তুমি ভোজকুল নন্দন, যাদৱৰ পৰম শত্ৰু। দেৱকী সকল মথুৰাত আছে যত মানে যাদৱ, সকলোবোৰ বিষ্ণুৰ অংশ। দেৱকী সেয়েহে শুনা মোৰ শেষ উপদেশ, সময় থাকোঁতে হোৱা সাৱধান, নহ'লে কিন্তু দেৱতাই ঘটাব প্ৰমাণ। দেৱতা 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 নাৰায়ণ নাৰায়ণ। আজি দেৱতা মাধৱ সকলো মিলি বিচাৰিছে মাথো ধ্বংস কংসৰ কৰিছে চক্ৰান্ত। কৰক চক্ৰান্ত হি যত মানে দেৱতা, ভাৰতৰ যত মানে মানৱ, কাল নেমি বংশৰ দুধৰ্ষ দৈত্যময় সকলোকে কৰি যাম ধ্বংস। এই কোন আছ?